ৰাতিপুৱাৰ পৰাই খুব ব্যস্ত, কাৰণ এয়া কাঠবিলাক আনি থৈছে, চিলিঙৰ কাঠবিলাক আনি থৈছে, এইবিলাক এতিয়া কালাৰ কৰিব। কোনকেইটা লৈছে? এইটো বেঙেনা জাতটো ইমান ঠিক নহয়। অলপ গোবৰ চবৰ দিলেই হ'ব না, নহ'লে মাটিখিনি সাৰ চাৰ একদম নোহোৱা হৈছেতো। অলপমান যিটো সেইখিনি মাটিও দি দিবা, তুলনা মাটিখিনি বালা মাটি নহয়, ভাল মাটি নাই। তলত হিয়াত ডাল, তলত হিয়াত ডাল, তলত দা গোটাই মেইন হিয়াত ডাল দেনাই দেনাই, তলত হিয়াত ডাল ভাজ লাগছি মেইন ডাল, হ'ব নেকি? অঁ সেইটোৱে কৈছোঁ, তলত হিয়াত ডাল। এতিয়া কমলা টেঙাই হয় না, নেমু টেঙাই হয়, মুঠতে কিবা এটা টেঙা হ'ব, কিন্তু কিবা এটা টেঙা হ'ব মুঠতে। বেঙনাডাল বহুত লাগি আছে অনন্ত, বুঢ়া হৈ গেছি এলা চব হৈছে কেইটামান, চিঙো ৰবা জংঘল হৈছে, ক'ত দেখা যাম, তাতে নাই দেখা পালো হয়, নাই নাই হোৱা নাই দে। বাংনা এইকেইটা ছিঙিলোঁ, গোটেই ছিঙা নাই, কেইটামান বুঢ়াও হৈ গৈছে, আৰু কালি ছিঙিম কেইটামান, আজি মানুহ আছে, কালিৰ পৰাও মিস্ত্ৰী আহিব, কাঠৰ মিস্ত্ৰী, আজি কাঠ ৰং কৰা মানুহ আহিছে। আজি এতিয়া এয়া বেঙেনা বইল কৰিম, আলু বইল কৰিম, বেঙেনা আলু বইল কৰি পেলাই খাম, এয়া এইকেইটা বইল কৰিম। এয়া যিজন মানুহে কাঠত ৰং কৰিব আহিছে, সিও সেয়াই খাম বুলি ক'লে, খুব ভাল পাই বোলে এই বেঙেনা, সেইটো কাৰণতে এই বেঙেনা আৰু হেৰি মই এইখিনি বইল কৰি পেলাই খাম আজি। অনন্তই পূৰা এই কলা লগাই আছে, তোমারে বড়
প্রকৃতি লগনত তোমাকে হেরাব খোজো তুমি গেছে দেখুন কেউ তুমি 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 শিলা ভিডিওটো চাই ভাল পালে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব কাৰণ নতুন নতুন ভিডিঅ' দিয়াৰ কাৰণে মই সদায় চেষ্টা কৰি যাম আজিলৈ আহিছোঁ নমস্কাৰ।